নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলটোলৈ। বন্ধু বান্ধৱীসকল, ভিডিঅ'টোত লৈছোঁ আপোনালোকলৈ সমগ্ৰ শিক্ষা অসম বিভাগে আপোনালোকৰ এডভাৰ্টাইজমেণ্ট এখন ৰিলিজ কৰিছে, য'ত আপোনালোকৰ 933টা অল টোটেল আপোনালোকৰ CRCC কাৰণে তেওঁলোকে ৰিক্ৰুইটমেণ্টসমূহ কৰিব। ত' যিসকল ইণ্টাৰেষ্টেড কেণ্ডিডেটসকল আছে তেওঁলোকে পোষ্টখিনিত এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ কোৱালিফিকেশ্যনছ, এক্সপিৰিয়েঞ্চ কি কি বিচাৰিছে, কোন কোন জেগাত আপোনালোকৰ কেইটাকে পোষ্ট ৰিক্ৰুইটমেণ্ট কৰিব, এজ লিমিটখিনি কি বিচাৰিছে আপোনালোকৰ, আৰু বেলেগ আপোনালোকৰ কাৰ্টেৰিয়াখিনি কি বিচাৰিছে, সকলো কথাখিনি ভিডিঅ'টোত এফালৰ পৰা ডিছকাছ কৰাব। ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ চাব। চেনেলটোলৈ যদি আপোনালোকে প্ৰথমবাৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, যাতে আপোনালোকে চেনেলটোৰ পৰা জব ৰিলেটেড নটিফিকেশ্যনছখিনি ৰেগুলাৰ বেচিছত আপ টু ডেট পাই থাকে। আৰু বন্ধু বান্ধৱীসকল, পাৰিলে আপোনালোকে ভিডিঅ'টো বন্ধু বান্ধৱীহঁতৰ মাজতো শ্বেয়াৰ কৰি দিব। চ' এতিয়া তেওঁলোকে ৰিক্ৰুইট কৰিব খোজা নটিফিকেশ্যনছখন চাওক, য'ত আপোনালোকৰ টোটেল 933টা পোষ্ট ৰিক্ৰুইটমেণ্ট কৰিব। ত' যিসকল এছিষ্টেণ্ট টিচাৰসকল আছে বহুত কণ্ট্ৰেকচুৱেল আৰু ৰেগুলাৰ বেচিছত, তেওঁলোকে CRCC পোষ্টটোৰ কাৰণে আপোনালোকে এপ্লাই কৰিব পাৰিব। চ' অলৰেডি মই আপোনালোকক জনালোঁ তেওঁলোকে 933টা পোষ্ট অল টোটেল ৰিক্ৰুইটমেণ্ট কৰিব। এতিয়া ডিষ্ট্ৰিক্টকেইখন চাওক আপোনালোকৰ কোনকেইখন ডিষ্ট্ৰিক্টৰ কাৰণে কেইটাকে পোষ্ট ৰিক্ৰুইটমেণ্ট কৰিব। চ' ইয়াতে আপোনালোকৰ ডিষ্ট্ৰিক্টকেইখন দি থোৱা আছে, ডিষ্ট্ৰিক্টকেইখনৰ এগেইনষ্টতে আপোনালোকৰ ভেকেঞ্চিছখিনি মেনশ্যন কৰি দিব। বৰপেটাৰ কাৰণে আপোনালোকৰ 24টা, বঙাইগাঁৱৰ কাৰণে আপোনালোকৰ 22টা, কাছাৰৰ কাৰণে 59টা, চৰাইদেউৰ কাৰণে আপোনালোকৰ 29টা, দৰঙৰ কাৰণে 10টা, ধেমাজিৰ কাৰণে 71টা, ধুবুৰীৰ কাৰণে 3টা, ডিব্ৰুগড় কাৰণে 108টা, গোৱালপাৰাৰ কাৰণে 19টা, গোলাঘাটৰ কাৰণে আপোনালোকৰ 78টা, হাইলাকান্দিৰ কাৰণে আপোনালোকৰ 11টা, যোৰহাটৰ কাৰণে 62টা, কামৰূপ মেট্ৰ'ৰ কাৰণে 34টা, কামৰূপ তাৰ কাৰণে আপোনালোকৰ 91টা, কৰিমগঞ্জৰ কাৰণে 22টা, লখিমপুৰৰ কাৰণে 58, মাজুলীৰ কাৰণে 28, মৰিগাঁৱৰ কাৰণে 23, নগাঁৱৰ কাৰণে 47, নলবাৰীৰ কাৰণে 22, শিৱসাগৰৰ কাৰণে 13, শোণিতপুৰৰ কাৰণে আপোনালোকৰ 54, ছাউথ চালমাৰা মানকাছৰ কাৰণে আপোনালোকৰ 23, আৰু তিনিচুকীয়াৰ কাৰণে আপোনালোকৰ 42টা পোষ্ট ৰিক্ৰুইটমেণ্ট কৰিব। চ' এলিজিবিলিটি কাৰ্টেৰিয়াখিনি চাওক, আপোনালোকৰ ইন চাৰ্ভিচ হ'ব লাগিব ৰেগুলাৰ টিচাৰ অফ এলিমেণ্টাৰী লেভেল বা ছেকেণ্ডেৰী লেভেল। চ' ইন চাৰ্ভিচ আপোনালোকৰ কণ্ট্ৰেকচুৱেল টিচাৰ হ'লে হ'ব, আণ্ডাৰ সমগ্ৰ শিক্ষা অসম তেওঁলোকক এপ্লাই কৰিব পাৰিব। টিচাৰ অফ দি ছেম মিডিয়াম কেন এপ্লাই এগেইনষ্ট দি মিডিয়াম স্পেচিফিক ক্লাষ্টাৰ কাৰণে আপোনালোকে এপ্লাই কৰিব পাৰিব। চ' ইয়াতে আপোনালোকৰ এইখিনি কেণ্ডিডেটছে এপ্লাই কৰিব নোৱাৰিব বুলি মেনশ্যন কৰি থৈছে, যেনেকৈ আপোনালোকৰ ছিংগুল টিচাৰ ছায়েন্স, হিন্দী, ক্লাছিকেল, আৰবিক, সংস্কৃত তেওঁলোকে ইলিজিবল নহ'ব। টিচাৰ অফ ছিংগুল ডাবল টিচাৰ স্কুল ইজ নট ইলিজিবল, যেনেকৈ আপোনালোকৰ হেডমাষ্টাৰ, হেড টিচাৰ, প্ৰিন্সিপাল তেওঁলোকে ইলিজিবল নহ'ব। ঠিক আছে, ইয়াতে আপোনালোকৰ কাৰ্টেৰিয়াখিনি চালেই বুজি পাই যাব, আপোনালোকে কাইণ্ডলি এবাৰ চেক কৰি ল'ব। পোষ্টখিনিত এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ মেক্সিমাম এজ লিমিট হৈছে আপোনালোকৰ 45 ইয়াৰ্ছ। নেক্সট চাওকচোন আপোনালোকৰ কোৱালিফিকেশ্যনছখিনি কি বিচাৰিছে, কি আপোনালোকৰ কোৱালিফিকেশ্যনছ থাকিব লাগিব আপোনালোকে CRCC এপ্লাই কৰিবৰ কাৰণে। আৰু আপোনালোকে গ্ৰেজুৱেট হ'ব লাগিব যিকোনো এখন UGC ৰিকগনাইজ ইউনিভাৰ্চিটিৰ পৰা, নহ'লে বা আপোনালোকৰ NCT ৰিকগনাইজ প্ৰফেচনেল কোৱালিফিকেশ্যনছসমূহ থাকিব লাগিব, যেনেকৈ আপোনালোকৰ DL-ED BA থাকিব লাগিব। চ' ইয়াত আপোনালোকৰ কেইখনমান ডিষ্ট্ৰিক্টখিনি মেনশ্যন কৰি থৈছে, যেনেকৈ আপোনালোকৰ ডিমাচু, কাৰ্বি আলং, ৱেষ্ট কাৰ্বি আলং ডিষ্ট্ৰিক্ট অফ মিনিমাম কোৱালিফিকেশ্যনছ ইজ গ্ৰেজুৱেশ্যন ফ্ৰম ৰিকগনাইজ UGC ইউনিভাৰ্চিটি এখনৰ পৰা। প্ৰিফাৰেঞ্চেছ বিচাৰিছে আপোনালোকৰ BED আৰু DL-EDসমূহ থাকিব লাগিব। ঠিক আছে, ইন কেছ অফ আপোনালোকৰ গাৰো মেডাম ক্লাষ্টাৰ, যেনেকৈ আপোনালোকৰ কামৰূপ আৰু গোৱালপাৰা ডিষ্ট্ৰিক্টকেইখনৰ মিনিমাম কোৱালিফিকেশ্যনছ বিচাৰিছে গ্ৰেজুৱেশ্যন যিকোনো এখন ৰিকগনাইজ UGC ইউনিভাৰ্চিটিৰ পৰা। প্ৰিফাৰেঞ্চেছ দিব আপোনালোকৰ যাৰ BED আৰু DL-EDসমূহ আছে। কম্পিউটাৰ লিটাৰেচি লেভেলসমূহ বিচাৰিছে, যেনেকৈ আপোনালোকে এক্সেল, পাৱাৰ পইণ্ট, MS Word, ইণ্টাৰনেট ব্ৰাউজিং, সেইখিনি কথা আপোনালোকৰ বেছিক জানিব লাগিব। প্ৰিফাৰেঞ্চেছ দিব আপোনালোকৰ এছিষ্টেণ্ট টিচাৰ উইথ মাষ্টাৰ ডিগ্ৰী, যাৰ আপোনালোকৰ টেট কোৱালিফাই কৰি থোৱা আছে তেওঁলোকক প্ৰিফাৰেঞ্চেছসমূহ দিব। নতুবা আপোনালোকৰ ইণ্টাৰ্নিং এছিষ্টেণ্ট টিচাৰ্ছ উইথ যাৰ আপোনালোকৰ এটলিষ্ট 5 ইয়াৰ্ছ টিচিং এক্সপিৰিয়েঞ্চসমূহ আছে এজ এছিষ্টেণ্ট টিচাৰ ইন গভৰ্ণমেণ্ট বা প্ৰভিঞ্চিয়েল স্কুলছ, তেওঁলোকক প্ৰিফাৰেঞ্চেছসমূহ দিব। বন্ধু বান্ধৱীসকল, নেক্সট ইয়াত আপোনালোকক কিছুমান ইম্পৰ্টেণ্ট পইণ্টছখিনি দি থোৱা আছে, আপোনালোকে এবাৰ কাইণ্ডলি ডিটেইলছত এবাৰ চেক কৰি ল'ব। ঠিক আছে, চ' ইয়াতে আপোনালোকৰ যোনখিনি CRCC কাৰণে তেওঁলোকে ৰিক্ৰুইটমেণ্টখিনি কৰিব, সেইখিনি আপোনালোকৰ মেক্সিমাম পিৰিয়ড 5 বছৰৰ কাৰণে তেওঁলোকে ৰিক্ৰুইটমেণ্টখিনি কৰিব। বাকী আপোনালোকৰ যোনখন এপ্লিকেশ্যন ফৰ্মখন আপোনালোকে ফিল আপ কেনেকৈ কৰিব চাওক। ত' আপোনালোকে পোষ্টখিনিত এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ লাষ্ট ডেটটো হৈছে 12 জুন। 12 জুনৰ আগত কেণ্ডিডেটসকলে ফৰ্ম ফিল আপ কৰি শেষ কৰিব লাগিব। ঠিক আছে, ইয়াতে আপোনালোকৰ ছাবমিশ্যন অফ এপ্লিকেশ্যনছ ফৰ্মো দি থোৱা আছে, আপোনালোকৰ এপ্লিকেশ্যন ফৰ্ম এখন দিছে তেওঁলোকে, এপ্লিকেশ্যন ফৰ্মখন আপোনালোকে ফিল আপ কৰি পেলাই আপোনালোকৰ ৱৰ্ক এক্সপিৰিয়েঞ্চ, চেল্ফ এটেষ্টেড আপোনালোকৰ ডকুমেণ্টছখিনি এটেচ কৰি পেলাই চেণ্ড কৰিব লাগিব তেওঁলোকৰ এড্ৰেছসমূহ। ত' বাকী বন্ধু বান্ধৱীসকল, আপোনালোকৰ কমপ্লিট ডিটেইলছৰ কাৰণে ভিডিঅ'টো ডিছক্ৰিপশ্যন বক্সত এডভাৰ্টাইজমেণ্টখন প্ৰভাইড কৰি থ'ম, এপ্লিকেশ্যন ফৰ্মসমূহ প্ৰভাইড কৰি থ'ম, আপোনালোকৰ অফিচিয়েল ৱেবছাইটৰ লিংকসমূহ প্ৰভাইড কৰি থ'ম। চ' আপোনালোকে ভিডিঅ'টো ডিছক্ৰিপশ্যন বক্স লাগিব, অফিচিয়েল ৱেবছাইটসমূহ চেক কৰি ল'ব পাৰিব, নতুবা আপোনালোকে এপ্লিকেশ্যন ফৰ্মসমূহ ডাউনলোড কৰি ল'ব। ভিডিঅ'টো ডিছক্ৰিপশ্যন বক্সতে সকলো ডিটেইলছ মেনশ্যন কৰি থ'ম। আকৌ বাকী দিছোঁ, আপোনালোকৰ ফৰ্ম ফিল আপ কৰিব কাৰণে আপোনালোকৰ লাষ্ট ডেট হৈছে 12 জুন। 12 জুনৰ আগত কেণ্ডিডেটসকলে ফৰ্ম ফিল আপ কৰি শেষ কৰিব লাগিব। ঠিক আছে, কিবা যদি প্ৰব্লেম পায় আপোনালোকে বা কিবা সুধিবলগীয়া থাকে, আপোনালোকে কাইণ্ডলি কমেণ্ট বক্সত কমেণ্ট কৰি জনাব পাৰে। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো শেষ কৰিছোঁ বাবে ধন্যবাদ। চেনেলটোলৈ যদি আপোনালোকে প্ৰথমবাৰ কাৰণে আহিছে, চেনেলটো ছাবস্ক্ৰাইব কৰি যাব, কাষতে থকা বেল আইকনটো প্ৰেছ কৰিব যদি আপোনালোকে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই। চ' বেল আইকনটো টিপি আপোনালোকে অল নটিফিকেশ্যনৰ দি থ'ব, যাতে আপোনালোকে আমাৰ চেনেলটোৰ পৰা সকলো ধৰণৰ নটিফিকেশ্যনছখিনি ৰেগুলাৰ বেচিছত আপ টু ডেট পাই থাকে। ধন্যবাদ, জয় অসম।